नमस्कार सकलोके स्वागतम जानाइछो आमार आसाम सिल्कर भिडिओ लैके आजि आमार चेनेलत एजोर आपोनालोकर आगलके लैछो मेन सेट अल ओभार गुना काम जो पियोर पाटर हय आरो गोल्डेन गुना आरो रंगा मीना पाबो गोटे हातेरे करा काम कपूर जोर खूब धुनिया डेजलिंग आसे यार लगत जोरा तलत आपनलके पाबो रिहा आरो बीपी मेखेला गुटेखिनि इनक्लूड होय थाकिबो गुटे सेट तो आरो पातत व्यवहार करा आसे बाटुवाला पात स्पेशियल जी पातर एक नम्बर क्वालिटी গোটেই কাপোৰত আপোনালোকৰ অল অভাৰ কাম আছে কতো মানে খালী নাই আৰু খুব ধুনীয়াকৈ চাইন কৰিছে যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আগতীয়া ভিডিঅ'বিলাক আপোনালোকে চাবলৈ বা যদি চাব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইখন আপোনালোকৰ মেখেলাখন ইয়াৰ আপোনালোকে আঁঠুৰ ওপৰলৈকে অলপমান কামটো কৰা পোৱা নাই অলপ মেখেলাখন ক'বলৈ গ'লে অল অভাৰে কাম অলপ খালি এৰা হৈছে বিৰাট আহল বহল মেখেলা অকল এইখিনি কাম কৰা হোৱা নাই বাকী গোটেই মেখেলাখনত কাম কৰা আপোনালোকৰ আৰু এইযোৰ কাপোৰত আপোনালোকে শুৱালকুছি লেব টেষ্টিঙৰ ৰিপৰ্ট পাব মানে চিলমাৰ এইখন আপোনালোকৰ চিলমাৰ শুৱালকুছিৰ লেব টেষ্টত অৰিজিনেল যোনটো আপোনালোকৰ লেব টেষ্টিং শুৱালকুছিৰ দিয়ে সেইখন এখন যদি আপোনালোকে ল'বলৈ ইচ্ছুক বা আগ্ৰহী আপোনালোকে আমাৰ ডেছক্ৰিপশ্যনত নাম্বাৰটো দিয়া হ'ব আপোনালোকে হোৱাটছএপত কণ্টেক্ট কৰিব তেন্তে আজিলৈ সামৰিছোঁ ধন্যবাদ